বাইদেউ বাইদেউ মোৰ যে এই খাৰুযোৰ বহুত পচন্দ হৈছে মোৰ কাপোৰযোৰৰ লগত একেবাৰে মিলি গৈছে এইযোৰ পিন্ধিলেও মোক বহুত ভাল লাগিব মোকো এই খাৰুযোৰ লাগিব ঠিক আছে বাৰু তেনেহ'লে সেইযোৰ খাৰু কিনিয়ে ল'ব লাগিব এতিয়া আহক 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 খাৰু লৈ যাওক খাৰু ৰং বিৰংগৰ খাৰু আহক আহক আহক

মা তোমাৰ চাগে বহুত পানী পিয়া লাগিছে আৰু ভিতৰতো পানী নাই সেইকাৰণে ৰবা মই নদীৰ পৰা পানী লৈ নোগৈ মাজনী তই মোৰ লগত আৰু কিমান খাৰু বিকিবৰ কাৰণে ওলাই যাবি তোৰ বহুত বেয়া লাগে তই ঘৰখনৰ কাৰণে ইমান কষ্ট কৰিব পাৰ মা তুমি কিয় এনেকৈ কথা কৈছা কেৱল মই কষ্ট কৰো নেকি ঘৰখনৰ কাৰণে আমি সকলোৱে মিলি কষ্ট কৰোঁ তুমি মই খাৰু বিকিবৰ কাৰণে ওলাই যাওঁ আৰু দেউতা ৰাতিপুৱাই ৰিক্সা চলাবৰ কাৰণে ওলাই যায় তোৰ লগৰ সমনীয়াবোৰে সকলো বিয়া হৈ ঘৰ সংসাৰ চলাইছে কিন্তু মোৰ কপালত নাই ন কইনা হবলৈ মূৰত উৰণি ল'বলৈনো কাৰ মন নাযায় মোৰো মন যায় কিন্তু মোৰ নিচিনা দুখীয়া ছোৱালীজনী কোনে বিয়া কৰাব তই যে কি কৈছ সেইবোৰ কথা নহয় আমাৰ শেৱালিৰ কাৰণেহে চিন্তা হৈছে ছোৱালীজনীয়ে আৰু কিমান ঘৰখনৰ কাৰণে কাম কৰি থাকিব ৰাতিপুৱাৰ পৰা গধূলি কেৱল কামকে কৰি থাকে তাইক যদি বিয়া দি উলিয়াই দিব পাৰো নহয় বহুত শান্তি পাম বহুত শান্তি পাম এইটো কথা নেকি পিছে মোৰ চকুত এজন লৰা আছে ভাল ঘৰৰ লৰা বৰ ধনীও নহয় বৰ দুখীয়াও নহয় তহঁতৰ লগত একেবাৰে মিলি যাব ৰূপহী তই সঁচাকে কৈছ নে অ মই আৰু মিছা কথা কমনে মই একেবাৰে সঁচা কথা কৈছো লৰাজনে ছোৱালী চাইয়ে আছে কিন্তু ভাল ছোৱালী যেতিয়া পচন্দ হব তেতিয়া সোনকালে বিয়া কৰাব তেনেহলে ৰূপহী তই আমাৰ শেৱালিৰ কাৰণে কথা পাতি চাবিচোন যদি পচন্দ কৰে আমাৰ শেৱালি টকা পইচা ক'ৰবাৰ পৰা হলেও গোটাই মেলি তাইক বিয়া দি উলিয়াই দিব পাৰিম আৰু আৰু কবি আমাৰ শেৱালি সকলো কামতে পাৰকৈ তাই সকলো কামেই জানে ভাত বনোৱা শাক বনোৱা তাঁতৰ হাল বোৱা সকলোবোৰ হ'ব দেই ল'ৰাজনৰ শেৱালিৰ সকলোবোৰ কথাই কম আৰু তহঁতৰ ঘৰতো দেখাই দিম অহা কালি ল'ৰাজন আহিব তহঁতি ভালকৈ কথা পাতিবি

আমি তামোল খাম বাৰু তুমি আহাচা ওচৰতে বহা বৰ মৰম লগা ছোৱালীজনী কথা বতৰাও ইমান লগত একেবাৰে আজিয়েই বিয়া পাতি লৈ যাবলৈ আমাৰ ল'ৰাৰ কাৰণে একেবাৰে এনেকুৱা ধৰণৰ ছোৱালীজনীকে বিচাৰি আছিলোঁ কিন্তু বিচাৰিয়ে পোৱা নাছিলো আপোনাৰ ছোৱালীজনী আমাৰ বহুত পচন্দ হৈছে আমি বেছি দেৰি নকৰো বিয়াখন আমি অহা সপ্তাহৰ কাৰণে ঠিক কৰি গৈছোঁ অহা সপ্তাহত আপোনাৰ ছোৱালী আমি লৈ যাম

মোক এই আঙুঠিটোৱে জীৱনটোৱে সলনি কৰি পেলালে হেল্ল' গোটেই হাবিখনতে বিচাৰি আছে আৰু গম পালে তহতিয়ে যে এটা গুফাৰ ভিতৰতে সোমাই আছ সেইকাৰণে সোনকালে পলা আৰু সেই যাদু থকা আঙুঠিটোৰ কথাও গম পালে সেইকাৰণে তহঁতি সোনকালে পলা পলা সোনকালে বছ আমি ইয়াৰ পৰা সোনকালে পলাব লাগিব পুলিচে আমাক বিচাৰি আছে আৰু এই জাদু থকা আঙুঠিটোৰ পালে এই আঙুঠিটো বিচাৰি আছে ভাবিছিলো ৰাতিৰ ভিতৰতে মই আৰু ধনী হব নোৱাৰিম চাগে এই দুটা চোৰ এইখন হাবিৰ ভিতৰে থাকিব বছ আমাৰ পুলিচে যে চাৰিওফালে বিচাৰি আছে সেইটো আপুনি ভালকৈ জানে নাজানে আৰু আপুনি হাতত এনেকুৱা আঙুঠিটো লৈ আছে এই আঙুঠিটো দেখি আমাৰ পুলিচে সহজতে বিচাৰি পাব তেনেহ'লে মই কৰোঁ কি আপুনি একো কৰিব নালাগে মোৰ মনত এটা বুদ্ধি আহিছে আপুনি এটা কাম কৰক আপুনি এই যাদু থকা আঙুঠিটো এই ভিখা খুজি থকা বুঢ়ীজনীৰ ওচৰত থৈ যাওক আৰু যেতিয়া পুলিচে আমাক বিচৰা বন্ধ কৰি দিব তেতিয়া আমি আহি এই বুঢ়ীজনীৰ পৰা আঙুঠিটো পুনৰ লৈ যাম তই ঠিকেই কৈছ এই বুঢ়ীজনীৰ ওচৰত যদি মই এই আঙুঠিটো থৈ দিওঁ তেতিয়া পুলিচে আমাক যিমান বিচাৰি থাকিলেও এই আঙুঠিটো কেতিয়াও নাপায় আমি দুদিনমানৰ পিছত এই বুঢ়ীজনীৰ পৰা আঙুঠিটো লৈ ল'ব পাৰিম অই বুঢ়ী এই আঙুঠিটো হেৰাই নেপেলাবি মই দুদিনৰ পিছত আহি এই আঙুঠিটো লৈ ল'ম এইটো যি টি আঙুঠি নহয় যাদু থকা আঙুঠি যি বিচাৰে তাকে পাই যায় মোৰ দেৰি মা আজি খাৰু বিকিবৰ কাৰণে নোযোৱা নেকি বল আকৌ দেৰিয়ে হৈছে নাই নাই আজি খাৰু বিকিবৰ কাৰণে নাযাওঁ মানুহ এঘৰত কাম কৰিবলৈ মাতিছে মই তালৈকেহে যাওঁ তুমি অকলে অকলে কাম কৰিব নালাগে ময়ো যাম তোমাৰ লগত

মা চোৱা না আজি দেউতা ইমান দেৰি কৰিছে আগতেচোন কেতিয়াও ইমান ৰাতি ৰিক্সা নচলাই আজি ইমান দেৰি কিয় বা কৰিছে মোৰ যে বৰ চিন্তা হৈছে দেতা ৰাতি ভালকৈ চকুৰে নেদেখি দেউতা তুমি আজি কিয় ইমান গধূলি ৰিক্সা চলাই আছিলা নিজৰ বিপদ তুমি নিজেই মাতি ললা চিকিৎসাৰ নামতে বহুত টকা খৰচ হল আৰু দুদিনৰ পিছতে মোৰ বিয়া কি যে হব মই একো ভাবিয়ে পোৱা নাই

কিবা সমস্যা হৈছে নেকি সেইকাৰণে হয় নেকি দুখ নকৰিবা যি হয় সকলো ভালেই হয় আৰু তুমি মোক ইমান ধুনীয়াকৈ পেট ভৰাই ভাত খুৱালা কিন্তু কিন্তু তোমাক দিবলৈ মোৰ ওচৰত একো উপহাৰেই নাই এই আঙুঠিটো মোৰ ওচৰত আছিলে বহুদিনৰ পৰাই আছিলে এই আঙুঠিটোকে আৰু এই আঙুঠিটো মোক যোনে দিছিলে তেখেতে কৈছিলে বোলে এই আঙুঠিটো বোলে যাদু থকা আঙুঠি যি বিচাৰে সকলো বস্তুৱে পায় মোৰ কিন্তু কথাটো শুনি হাঁহিয়ে উঠিলে হ'ব দিয়া মই এতিয়া যাওঁ মোৰ বিয়া হোৱাই নাই আৰু হ'বনে নহয় তাকো নাজানো কিন্তু বিয়াৰ আগতেই উপহাৰ পালোহে মইনা বিয়াৰ কাৰণে আমাৰ এই ঘৰটো ধুনীয়াকৈ সজাই দিয়া অ যাদু থকা আঙুঠি মোৰ দেউতাৰ আগৰ নিচিনাকৈ সুস্থ কৰি দিব পাৰিবা নেকি যখুদা মাজনী এয়া চোৱা মই আকৌ আগৰ নিচিনাকৈ সুস্থ হৈ গলো ভাল হৈ গলো এতিয়া মই আকৌ কাম কৰিব পাৰিম আগৰ নিচিনা ঐ ইয়াত যে মগনে বুঢ়ীজনী বহি আছিল এতিয়া কত গল মই এতিয়া সেই যাদু টকা আঙঠিটো আৰু কেতিয়াও বিচাৰি নাপাম